শিক্ষার্থী সকল আৰু শিক্ষক সকল আহক, আমি এই ভিডিঅ' পাত্ৰীৰ জৰিয়তে আমি জানিবলৈ চেষ্টা কৰোঁ আমাৰ অংগনবাড়ী কৰ্মীসকলৰ ভূমিকা আৰু দায়িত্ব সম্পৰ্কে। যিহেতু অংগনবাড়ী আমাৰ কেন্দ্ৰসমূহ, যিবোৰ আমাৰ প্ৰাক প্ৰাথমিক শিক্ষাৰ কেন্দ্ৰবিন্দু আৰু স্বাভাৱিকতে মূল ফাংচনেৰী হিচাপে, মূল কাৰ্যনিৰ্বাহক হিচাপে ইয়াতে আমাৰ অংগনবাড়ী ৱৰ্কাৰ বা অংগনবাড়ী কৰ্মীসকল থাকে। আৰু তেখেতসকলৰ লগত হয়তো কোনো কোনো চেণ্টাৰত বা কোনো কোনো কেন্দ্ৰত গৰাকী হেল্পাৰ বা সহায়িকা থাকে, আৰু হয়তো কেতিয়াবা নাথাকিবও পাৰে। গতিকে এনে পৰিস্থিতিত কেনেকৈনো আমাৰ অংগনবাদী কৰ্মীসকলে নিজৰ দায়িত্ব আৰু ভূমিকা পালন কৰিব লাগে, সেই সম্পৰ্কে আমি এক আলোচনা কৰোঁ। আপোনালোকে এই ভিডিঅ' পাঠটোত অংশগ্ৰহণ কৰি জানিব পাৰিব যে অংগনবাদী কৰ্মীসকলৰ যি কাম, সেই কামৰ গুৰুত্ব কি, সেই সম্পৰ্কে আপোনালোকে ব্যাখ্যা কৰিব পাৰিব। আপোনালোকে অংগনবাদী কৰ্মীসকলৰ বিভিন্ন ক্ষেত্ৰত পালন কৰিবলগীয়া দায় দায়িত্বসমূহৰ সম্পৰ্কে ব্যাখ্যা কৰিব পাৰিব। লগতে অংগনবাদী যিসকল আমাৰ কৰ্মী আছে বা যিসকল প্ৰাক-প্ৰাথমিক শিক্ষক আছে, তেখেতসকলেও তেওঁলোকৰ ভূমিকাক অধিক সুনিৰ্দিষ্ট ৰূপত আৰু অধিক বিস্তৃত ৰূপত জানিব পাৰিব। আহকচোন আমি জানিবলৈ চেষ্টা কৰোঁ অংগনবাদী আমাৰ কৰ্মীসকলৰ কি ভূমিকা বা কি দায়িত্ব আছে। এতিয়া নকলেও হ'ব যে সৰু ল'ৰা ছোৱালীক পঢ়োৱা কথাটো অত্যন্ত কঠিন, বা সৰু ল'ৰা ছোৱালীক চোৱা চিতা কৰাটো এটা অত্যন্ত কঠিন বা জটিল কাম। ইয়াত যথেষ্ট সময় আৰু যথেষ্ট দায়িত্ব জড়িত হৈ আছে। গতিকে এই দায়িত্ব পালন কৰিবলৈ বা এই ভূমিকা পালন কৰিবলৈ এগৰাকী অংগনবাদী কৰ্মীৰ বা এজন প্ৰাক-প্ৰাথমিক শিক্ষাৰ শিক্ষকৰ যথেষ্ট দক্ষতা, ধৈৰ্য বা কমিটমেণ্ট বা ডেডিকেশ্যন থাকিব লাগিব। থাকিলেহে আমি সঠিকভাৱে আমাৰ যি প্ৰাক-প্ৰাথমিক শিক্ষা তাক আমি সফলভাৱে ৰূপায়ণ কৰিব পাৰিম। গতিকে আমি চাওঁ মূলত যে মূলত অংগনবাদী যিসকল কৰ্মী আছে তেখেতসকলে ICDS স্কিমৰ আণ্ডাৰত যিসকলে কাম কৰি আছে তেওঁলোকৰ মূল কাম কাজ কি। গতিকে স্বাভাৱিকতে বা ইয়াৰ গুৰুত্ব সম্পৰ্কে যদি আমি চাওঁ, তেনেহ'লে আমি দেখিম যে যি আমাৰ প্ৰি স্কুল এডুকেশ্যন আছে, প্ৰাথমিক বিদ্যালয় আছে, সেইবোৰ আচলতে আমাৰ যি ICDS স্কিম, ইণ্টিগ্ৰেটেড চাইল্ড ডেভেলপমেণ্ট চাৰ্ভিচৰ আণ্ডাৰত যিবোৰ আমাৰ মেইনটেইন হৈ আছে, এই মূল ইয়াৰ উদ্দেশ্য এটা হৈছে যে শিশুৰ সৰুকালত যি স্বাস্থ্যৰ যতন, পুষ্টি আৰু শিক্ষা, এই কেইটা বস্তু যাতে সুনিশ্চিত হয় আৰু শিশুৰ যাতে ভৱিষ্যতৰ যিটো বুনিয়াদ, শিক্ষাৰ ক্ষেত্ৰতেই হওক, শাৰীৰিক ক্ষেত্ৰতেই হওক, বা বিকাশৰ অন্য দিশসমূহৰ ক্ষেত্ৰতে যাতে এটা সুন্দৰ আৰম্ভণি হয়, তাৰ বাবে আমাৰ এই অংগনবাদী কেন্দ্ৰসমূহ প্ৰতিষ্ঠা কৰা হৈছে। গতিকে এই অংগনবাদী কেন্দ্ৰসমূহৰ মূল চালিকা শক্তি হৈছে অংগনবাদী কেন্দ্ৰৰ যিগৰাকী মূল অংগনবাদী পৰিচালিকা বা অংগনবাদী কৰ্মী। গতিকে তেখেতৰ এটা প্ৰধান দায়িত্ব হৈছে যে আমাৰ যিসকল শিশু এই অংগনবাদী কেন্দ্ৰত আহিছে, তেখেতসকলৰ যিটো লাৰ্ণিং ৰেডিনেছ বা স্কুল ৰেডিনেছ আমি কৰিব লাগে সিহঁতক সেইটো কৰা। আৰু এই ক্ষেত্ৰত তেখেতসকলৰ এটা প্ৰধান কৰ্তব্য হৈছে যে তেখেতসকলে প্ৰি স্কুল যিটো শিক্ষা, সেইটোৰ জৰিয়তে শিক্ষাৰ্থীক আমাৰ মূল স্কুললৈ, অৰ্থাৎ 3-6 বছৰ বয়সৰ ল'ৰা ছোৱালীক তেওঁলোকে সঠিকভাৱে লাৰ্ণিং ৰেডিনেছ বা স্কুল ৰেডিনেছৰ কাৰণে যিখিনি জ্ঞান, দক্ষতা, কৌশল দিব লাগে, প্ৰদান কৰি তেওঁলোকক মূল স্কুলৰ পৰ্যায়ত অন্তৰ্ভুক্ত কৰাত সহায় কৰিব লাগে। গতিকে এই এটা গুৰুত্বপূৰ্ণ কাৰ্য, যিটো কাৰ্যৰ ওপৰত নিৰ্ভৰ কৰিছে শিশু এটিৰ ভৱিষ্যত, শাৰীৰিক বিকাশ, মানসিক বিকাশ, শিশু এটাৰ ভৱিষ্যত বৌদ্ধিক বিকাশ ইত্যাদি অনেক কথা। গতিকে অংগনবাদী এগৰাকীৰ কামৰ গুৰুত্ব অপৰিসীম বা তেওঁৰ ভূমিকা অপৰিসীম। আৰু এটা খুব গুৰুত্বপূৰ্ণ কথা হ'ল যে আমাৰ যি মূল স্কুল আছে, য'ত প্ৰথম শ্ৰেণীৰ পৰা যিটো আৰম্ভ হৈছে, সেই বিদ্যালয়ৰ লগত অংগনবাদী যিগৰাকী আমাৰ কৰ্মী আছে তেখেতেই এই দুইটা সংযোগ বিন্দু হিচাপে কাম কৰিছে। তেখেতৰ অংগনবাদী কেন্দ্ৰত পঢ়া সকলো ল'ৰা ছোৱালী যাতে স্কুললৈ, মূল স্কুললৈ, অৰ্থাৎ প্ৰথম মানলৈ খুব সুন্দৰভাৱে যাব পাৰে, খুব সুন্দৰভাৱে প্ৰস্তুত হৈ যাব পাৰে, তাৰ কাৰণে তেখেতে যাৱতীয় যিখিনি কাম কৰিব লাগে সেইখিনি অংগনবাদী কেন্দ্ৰত কৰাই নহয়, তেখেতে স্থানীয় প্ৰাথমিক বিদ্যালয়ৰ লগত যোগাযোগ কৰি তেখেতে এই কামটো সুকলমে সম্পাদন কৰিব লাগে। তাৰ উপৰিও তেখেতৰ কেন্দ্ৰৰ যিখিনি
শিশু আছে, শিশুসকলৰ সমস্ত ৰেকৰ্ড পাতি সংগ্ৰহ কৰা, তাত ধুনীয়াকৈ সজাই পৰাই ৰখা, সেইখিনি স্থানীয় বিদ্যালয়ৰ লগত যোগাযোগ কৰি সেইখিনি তেওঁলোকক এটা সংযোগ মাধ্যম অৰ্থাৎ মাধ্যম হিচাপে তেওঁ কেন্দ্ৰৰ পৰা যাতে সকলো ল'ৰা ছোৱালীয়ে সুন্দৰভাৱে গৈ সেই স্কুলত জইন কৰিব পাৰে, তাৰ সকলো ডেটা তথ্য ৰেকৰ্ড মেইনটেইন কৰি এই ব্যৱস্থাটো সুন্দৰভাৱে চলাই নিয়াৰ ক্ষেত্ৰত এগৰাকী অংগনবাদী কৰ্মীৰ খুব গুৰুত্বপূৰ্ণ আৰু অপৰিসীম ভূমিকা থাকে। যে আমি যদি চাওঁ সামগ্ৰিকভাৱে অংগনবাদী এগৰাকী কৰ্মীয়ে কেৱল অকল অংগনবাদী চেণ্টাৰতে সীমাবদ্ধ নাথাকে, তেখেতৰ কামৰ ব্যাপকতা বহুত বেছি। যদিও তেখেতে এক নিৰ্দিষ্ট এৰিয়াৰ ভিতৰত বা এটা স্থানীয় এলেকাৰ ভিতৰত কাম কৰে, কিন্তু তেখেতৰ কাম কাজৰ কিন্তু বহু দায় দায়িত্ব তেখেতে পালন কৰিব লাগে। তেখেতৰ প্ৰথম কথাই হৈছিল যে আমাৰ যিটো ICDS স্কিম বা প্ৰগ্ৰাম, এই প্ৰগ্ৰামটো যাৰ অধীনত শিশুসকল বা মাতৃসকল সকলোকে সামৰি এক সুনিশ্চিত ভৱিষ্যত প্ৰজন্ম গঢ়াৰ যি এক প্ৰচেষ্টা, এই প্ৰচেষ্টাত নিশ্চয় সমাজৰ সহযোগিতা বা সমাজৰ সমৰ্থন অত্যন্ত দৰকাৰী। গতিকে অংগনবাদী কৰ্মীজনে এই ICDS-ৰ যিটো প্ৰগ্ৰাম, সেই প্ৰগ্ৰামটো সঠিকভাৱে নিজৰ স্থানীয় এলেকাত চলাবলৈ তেখেতৰ এটা মূল দায়িত্ব হৈছে বা মূল ভূমিকাই হৈছে সমাজক সংযোগ কৰা, সমাজৰ পাৰ্টিচিপেশ্যন এচিভ কৰা। তাৰ উপৰিও প্ৰত্যেকটো শিশুৰ ওজন পৰিমাপ কৰা অংগনবাদী কেন্দ্ৰত, তাৰ ৰেকৰ্ড ৰখা, আকৌ প্ৰয়োজনত যদি কিবা ডেফিচিয়েঞ্চি থাকে শিশুৰ ক্ষেত্ৰত, কিবা ব্যতিক্ৰম বৈষম্য বা তেওঁৰ বিকাশৰ ক্ষেত্ৰত যদি কিবা বিসংগতি থাকে, তেওঁ সেইখিনি নোট কৰি সেইখিনি ৰেফাৰেল কাৰ্ড বা ৰেফাৰেল কেছ কৰি সেইখিনি সঠিক সময়ত যেতিয়া আমাৰ চিকিৎসা কৰ্মী বা পেৰামেডিকেল যিসকল ব্যক্তি আছে তেখেতসকলৰ লগত যোগাযোগ কৰা বা তেখেতসকলক প্ৰদান কৰাৰ বাবে গুৰুত্বপূৰ্ণ কামো কৰে। গতিকে এনেধৰণেৰে এগৰাকী অংগনবাদী কেন্দ্ৰৰ সহায়িকাই বা অংগনবাদী কেন্দ্ৰৰ আমাৰ যি কৰ্মী থাকে তেখেতে কিছুমান গুৰুত্বপূৰ্ণ দায়িত্ব পালন কৰে। তাৰ উপৰিও তেখেতে স্থানীয় তেখেতৰ এৰিয়াত চাৰ্ভে কৰি ফেমিলিসমূহত মাক বা হ'ব লগা মাক বা গৰ্ভৱতী মাতৃ বা শিশু জন্ম হোৱা শিশু আদিৰ সেই সকলো খবৰ এটা চাৰ্ভে কৰি তেখেতৰ ওচৰত এটা তথ্য, বছৰেকীয়া তথ্য তেখেতে ৰাখে। তাৰ উপৰিও 3-6 বছৰ বয়সৰ শিশুৰ কাৰণে অংগনবাদী কেন্দ্ৰত তেখেতে প্ৰি স্কুল যিখিনি এক্টিভিটিজ কাৰ্যকলাপ, পুতলা বনোৱা বা খেলা ইত্যাদি বিভিন্ন কাম কাজবোৰো তেখেতে খুব সুচাৰুৰূপে কৰিব লাগে। তাৰ উপৰিও যিটো আমাৰ ছাপ্লিমেণ্টেৰী নিউট্ৰিশ্যন ব্যৱস্থা আছে 0-6 বছৰ বয়সৰ ল'ৰা ছোৱালীৰ কাৰণে বা যিসকল মাতৃ গৰ্ভৱতী বা যিসকল মাতৃয়ে অলৰেডি মাতৃত্ব অৰ্জন কৰিছে তেওঁলোকৰ কাৰণে যাতে সঠিক খাদ্য বা সঠিক পুষ্টি লাভ কৰে তাৰ বাবে তেখেতে অংগনবাদী কৰ্মীগৰাকীয়ে ভূমিকা পালন কৰিব লাগে। তাৰ উপৰিও মাতৃক বা শিশুৰ বিকাশৰ কাৰণে অংগনবাদী কৰ্মীগৰাকীয়ে তেওঁ পৰিয়ালৰ লগত বা মানুহৰ ঘৰত গৈ যিসকল বিবাহিতা মহিলা, যিসকল মাতৃ, তেওঁলোকক সঠিকভাৱে কেনেকৈ শিশুৰ যতন ল'ব লাগে, কেনেকৈ পুষ্টি মেইনটেইন কৰিব লাগে, এই গোটেই কথাবোৰো তেখেতে যোগাযোগ কৰি তেখেতে প্ৰকৃত শিক্ষাৰ যোগেদি তেওঁলোকৰ শিশুৰ বিকাশ সুনিশ্চিত কৰে। তাৰ উপৰিও জন্মৰ শিশুৰ জন্মৰ যি হিচাপ নিকাচ, এই সম্পৰ্কেও অংগনবাদী কৰ্মীগৰাকীয়ে ভূমিকা পালন কৰিব লাগে, সেইসমূহ তথ্য তেখেতে ৰাখিব লাগে। তাৰ উপৰিও তেখেতে ঘৰে ঘৰে গৈ মাতৃ বা পিতৃ মাতৃক শিশুসকলৰ যতন কেনেকৈ ল'ব লাগে, কেনেকৈ তেওঁলোকৰ সঠিক বিকাশৰ বাবে পৰিকল্পনা কৰিব লাগে বা নতুনকৈ জন্ম হোৱা শিশু এটাৰ যতন কেনেকৈ ল'ব লাগে ইত্যাদি এই কথাবোৰো তেখেতে পালন কৰিব লাগে। তাৰ উপৰিও আমাৰ যিবোৰ পাব্লিক হেল্থ চেণ্টাৰ আছে, সেই হেল্থ চেণ্টাৰবোৰতো তেখেত যিবোৰ ইমিউনাইজেশ্যন আমাৰ কেম্পেইন চলি আছে, হেল্থ চেকআপ চলি আছে, সেইবোৰতো তেখেতে ভূমিকা পালন কৰিব লাগে। আৰু স্থানীয় যিগৰাকী PHC পাব্লিক হেলথ চেণ্টাৰৰ যিগৰাকী নাৰ্ছ, তেখেতৰ লগত লগ হৈ বিভিন্ন স্বাস্থ্য আঁচনি, স্বাস্থ্যমূলক আঁচনি যিবোৰ মহিলা বা শিশুৰ বাবে আছে সেইসমূহ যাতে সুকলমে পৰিচালিত হয় তাৰ বাবে তেখেতে সহযোগিতা আগবঢ়াব লাগে।
তার উপরেও ICDS স্কিমৰ আণ্ডাৰত যিবোৰ তথ্য বা যিবোৰ তথ্য সংগ্ৰহ কৰিব লাগে, যিবোৰ স্থানীয় ANM-ক দিব লাগে বা যিবোৰ ICDS অফিচাৰক দিব লাগে, সেইখিনিও তেখেতে সংগ্ৰহ কৰে। তাৰ উপৰিও কিবা নতুন কথা থাকিলে বা কিবা দৰকাৰী কথা, প্ৰয়োজনীয় কথা যিটো তেখেতৰ স্থানীয় এলেকাত বিশেষ প্ৰয়োজন বা কৰা দৰকাৰ, সেইখিনিও তেখেতে আমাৰ যিসকল ICDS-ৰ চুপাৰভাইজাৰ থাকে বা CDPO থাকে তেখেতসকলৰ দৃষ্টিগোচৰ কৰাটো অংগনবাদীগৰাকীৰ এটা দায়িত্ব। এনেকৈ আমি যদি চাওঁ, এগৰাকী অংগনবাদী কৰ্মীয়ে বিভিন্ন ৰূপত স্থানীয় অঞ্চলৰ আশা বাইদেউগৰাকীকো তেখেতে সহায় কৰিব লাগে। তাৰ উপৰিও তেখেতে অংগনবাদী আমাৰ যিগৰাকী কৰ্মী থাকে তেখেতে বিভিন্ন ধৰণেৰে যিবোৰ কথা কাম বা যিবোৰ কামৰ লগত শিশুৰ বিকাশ, মাতৃৰ সুস্বাস্থ্য বা শিশুৰ সঠিক শিক্ষা জড়িত হৈ থাকে, সেই প্ৰতিটো কথাৰ লগতেই তেখেতে জড়িত হৈ থাকে। আৰু বিশেষকৈ পালছ পলিঅ' ইমিউনাইজেশ্যনৰ ক্ষেত্ৰতো তেখেতে পালন কৰে। আৰু যিকোনো ধৰণৰ ইমাৰ্জেঞ্চি, যদি হেল্থ ইমাৰ্জেঞ্চিৰ সৃষ্টি হয়, ডায়েৰিয়া, কলেৰিয়া আদিৰ কলেৰা আদিৰ কাৰণে, তেতিয়াও অংগনবাদী কৰ্মীগৰাকীয়ে স্থানীয় ANM বাইদেউৰ লগত লগ লাগি তাৰ বাবে সুব্যৱস্থা গ্ৰহণৰো ব্যৱস্থা কৰে। গতিকে আমি এই আলোচনাৰ পৰা দেখিছো যে এগৰাকী অংগনবাদী, এটা সৰু অংগনবাদী কেন্দ্ৰৰ এগৰাকী অংগনবাদী কৰ্মীৰ প্ৰচুৰ পৰিমাণে বিভিন্ন ধৰণৰ দায় দায়িত্ব তেখেতৰ আছে। গতিকে এই দায় দায়িত্ববোৰলৈ লক্ষ্য কৰিলে আমি বুজি পাওঁ যে এগৰাকী অংগনবাদী কেন্দ্ৰৰ এগৰাকী অংগনবাদী কৰ্মীৰ কিমান গুৰুত্বপূৰ্ণ ভূমিকা আমাৰ সমাজত প্ৰত্যেকটো এৰিয়াতে বা প্ৰত্যেকটো স্থানীয় এলেকাত আছে। আৰু তেখেতৰ সঠিক ভূমিকাই আমাক এক সুস্থ সবল নতুন প্ৰজন্ম গঢ় লৈ উঠাত আৰু এক সুস্থ সবল আৰু শিকাৰ বাবে সক্ষম, শাৰীৰিকভাৱে সক্ষম শিশুৱে যাতে আমাৰ মূল শিক্ষা ব্যৱস্থাত যাব পাৰে, এই সকলো কথা সুনিশ্চিত হয় বা সুনিশ্চিত কৰে। এতিয়া আমি আহক পৰৱৰ্তী পাঠত চাওঁ অংগনবাদী কৰ্মীসকলৰ দায় দায়িত্বসমূহৰ কিছুমান বিশেষ বিশেষ কথা।